নমস্কাৰ বন্ধুসকল, স্বাগত কৰিছোঁ একজটিক পেট এছ'চিয়েশ্যন অসমলৈ। আৰু বহুত কেইজনে প্ৰাইচ আপডেট ভিডিঅ'ৰ তলত কমেণ্টছ দিছিল যে ডবাৰমেনৰ প্ৰাইচৰ বিষয়ে আপডেট লাগে গুৱাহাটী, অসম নাইবা নৰ্থ ইষ্ট। চ' ডবাৰমেনৰ মই মাজতে এটা মোৰ তাত ভিডিঅ' আহিছিলে গুৱাহাটী চেলাৰ এজনৰ পৰা, ফিমেল ডবাৰমেন আছিলে, অলমষ্ট 2.5 মাহৰ এজৰ পাপি, আৰু এইটো আছিলে আপোনালোকৰ আমেৰিকান ব্লাড লাইন, আৰু প্ৰাইচ তেওঁ কৰি আছিল 30,000। ত' মানে এটা ভেকচিন আৰু ধৰক ডিৱৰ্মিং দুটামান কমপ্লিট হৈছিল, সেইকাৰণে প্ৰাইচটো অলপ বেছি আছিল। চ' যদি আপোনালোকে অসম নৰ্থ ইষ্টত লয়, মোৰ হিচাপত যদি 45-60 days ভিতৰত ডবাৰমেনৰ পাপি লয়, যিটো কোৱালিটি দেখি আছে আপোনাৰ, এনেকুৱা যদি ভাল হেল্থৰ ভাল গ্ৰ'থৰ পাপি লাগে আপোনালোকক ডবাৰমেন, গুৱাহাটীতো মোটামুটি 20,000+ আপোনালোকৰ প্ৰাইচ। আৰু যদি ডাইৰেক্ট ব্ৰিডৰ পৰা লয়, ধৰক 18 মানৰ ভিতৰত আপুনি পাব। বাট আপুনি ধৰি থ'ব যে 18 বা 20 তলত ডবাৰমেনৰ পাপি গুৱাহাটী, অসম, নৰ্থ ইষ্টত পোৱাটো অলপ দিগদাৰ। আৰু যদি বেছি এজৰ লাগে, যেনেকৈ 2-2.5 মাহ, তেতিয়া ধৰক 22-25,000 ভিতৰত আপুনি ভাল ব্ৰিডাৰ চেলাৰ তাত পাই যাব। আৰু যদি কোনোবাই আনি যোনে বিক্ৰী কৰে, তাত তাত 30,000 মান আস্কিং প্ৰাইচ হয়। বাট যদি আপুনি বাৰ্গেন কৰিব পাৰে, বাৰ্গেন কৰি ধৰক 22-25ৰ ভিতৰত আপুনি ডবাৰমেন গুৱাহাটী নাইবা অসমত ল'ব পাৰে। চ' যদি আপুনি ডবাৰমেন ল'ব বিচাৰিছে গুৱাহাটী, ত' 20,000 এটা মানে আপোনাৰ বাজেট হিচাপে ল'লে আপোনালোকৰ ভাল হয় মোৰ হিচাপত।